নমস্কাৰ দৰ্শকসকল, আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইউৰ ড্ৰিম। যিসকলে মোৰ ভিডিঅ' সকলোৱে চাই, যিসকলে মোক মৰম দি আছে, সকলোৱে যেন মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু আহিব লগা যি মোৰ ভিডিঅ' থাকে আপোনালোকে সকলোবিলাক মোৰ ভিডিঅ' আপোনালোকে পাই থাকিব আৰু ন'টিফিকেশ্যন পাই থাকিব। আৰু আজি মোৰ সৈতে আছে প্ৰতীক্ষা হস্পিটালৰ প্ৰসূতি বিভাগৰ অৰ্থাৎ গাইনেক'লজি বিভাগৰ বিশিষ্ট চিকিৎসক ডাক্তৰ দিগন্ত চেতিয়া ছাৰ। আমি ছাৰৰ নামটো ইতিমধ্যে শুনিছোঁ, আমি অসমৰ এজন টপ মোষ্ট গাইনেক'লজিষ্ট বুলি ক'ব পাৰি। আৰু আগতে ছাৰৰ সৈতে মই ইণ্টাৰভিউ কৰিছোঁ। যিসকলে আগতে ছাৰৰ ইণ্টাৰভিউ চোৱা নাছিলে, মই তলৰ ডিছক্ৰিপশ্যনৰ লিংকত দি দিছোঁ, আপোনালোকে চাব পাৰে আগৰ ইণ্টাৰভিউখিনিও। সেইটো আগৰ ইণ্টাৰভিউটো ছাৰৰ কমপ্লিটলি মানে বায়'গ্ৰাফিখিনি আপোনালোকে জানিব পাৰিব। এতিয়া আমি আজি এটা বিশেষ এটা টপিকত আলোচনা কৰিম আজি, আৰু সেই টপিকটোত মই ভাবোঁ অবিবাহিতৰ পৰা বিবাহিত মহিলালৈকে সকলোৱে এই সমস্যাত ভুগি থাকে। আৰু সেই সমস্যাটো হৈছে PCOD, যাক কোৱা হয় পলিচিষ্টিক অভেৰিয়ান ডিজিজ, অৰ্থাৎ PCOS, পলিচিষ্টিক অভেৰিয়ান চিণ্ড্ৰম। এই যিটো ছাৰ বিষয় PCOD এটা বহল সাগৰৰ বিষয় বুলি ক'ব পাৰি। আৰু এতিয়া যিহেতু এই সময়খিনিত বৰ্তমান সময়খিনিত PCODত ভোগা বহুতো আপোনাৰ অবিবাহিতৰ পৰা বিবাহিত মহিলালৈকে আপুনি নিজে দেখা পায়, এনেকুৱা ধৰণৰ ডে টু ডে পেচেণ্ট পায় এনেকুৱা ধৰণৰ। তো এতিয়া আমি যদি সহজ অৰ্থত জনা হয় PCOD, একেবাৰে সহজ অৰ্থত PCOD মানে কি আচলতে ছাৰ? PCOD আচলতে বস্তুটো এটা হৈছে ইমান এটা শ্বৰ্ট টাৰ্ম এটা, গতিকে পটককৈ ক'বলৈও সহজ হ'ল এব্ৰিভিয়েশ্যনৰ। আৰু বোলে আপোনাৰ চিষ্ট হৈছে, হয়। এতিয়া চিষ্ট বুলি কৈ দিয়াৰ লগে লগে মানুহখিনিৰ মানে বা যিখিনি তিৰোতা, যিখিনি ধৰা ছোৱালী বা মহিলা, তেওঁলোকৰ মানে মনত চিষ্ট হৈছে মানে মোৰ এটা ডাঙৰ বেমাৰ হৈছে। আচলতে বস্তুটো একো নহয়। মই আজি কিছুমান কথা ক'ম, যিবিলাক কথা তোমাৰ যোগেৰে বা তোমাৰ চেনেলৰ যোগেৰে মই এটা মেছেজ দিব বিচাৰিছোঁ, হয়, যে প্ৰকৃতাৰ্থত বস্তুটো কি হয় আৰু বস্তুটোৰ বিষয়ে অলপ বিতংভাৱে জানি লোৱাটো দৰকাৰ। আৰু আমাৰ প্ৰত্যেকৰে আমাৰ কিছুমান নলেজ থাকিব লাগে। আৰু যেনেকৈ আমি সৰুৰ পৰা ডাঙৰ দীঘল হওঁ, মা দেউতাই ডাঙৰ দীঘল কৰে, আমাৰ মহিলাসকলে যেতিয়া তেওঁলোকৰ প্ৰথম মাহেকীয়া দেখা পায়, আমি শান্তি হোৱা বা তুলনি হোৱা সেইবিলাক নামেৰে নামকৰণ কৰোঁ। এতিয়া কথাটো হ'ল এই বস্তুবিলাকত ক'ৰবাত কিবা বিসংগতি আছে নেকি, বা ইয়াৰ লগত ভৱিষ্যতে গৈ পিনে মোৰ কিবা হেৰি হ'ব নেকি, কেলৈ সমস্যাত পৰিব নেকি? এই বস্তুটোৱে পিছত গৈ পিনে কি হ'ল, এই নামটোৱে এনেকুৱা ধৰণৰ এটা প্ৰয়োগ আৰু অপপ্ৰয়োগ। হয়, তাৰমানে বস্তুটো হ'ল যে PCOD, P মানে পলি মানে মাল্টিপুল, পলি মানে বহুত, হয়। C মানে চিষ্ট, পানীৰ ডোঙা এটা চাৰিওফালে কভাৰ এটা যদি থাকে তাক আমি চিষ্ট বুলি কওঁ। O মানে অভেৰি, ডিম্বাশয়, D মানে ডিজিজ। এতিয়া ডিজিজ শব্দটোত PCOD আহি গ'ল, তাৰমানে মোৰ চিষ্টৰ বেমাৰ হৈছে। আচলতে এইটো নহয়। এই নমেনক্লেচাৰটো, এই নামটোৱে হৈছে এটা মিছনমাৰ। মানে এইটো এটা কোনো পেথলজি বা হেৰি। এতিয়া PCOD বহুতে আকৌ ক'ব PCOS, হয়, একেটাই পলিচিষ্টিক অভেৰিয়ান চিণ্ড্ৰম। চিণ্ড্ৰমটো হৈছে যে কমপ্লেক্স অফ ডিফাৰেণ্ট ডিজিজটো হৈছে অভৰিত হোৱা এটা বেমাৰৰ লক্ষণ, সদৃশ এটা লক্ষণ। আৰু চিণ্ড্ৰমটো হৈছে যে তাৰ ফলত আৰু কিছুমান বায়'কেমিকেল চেঞ্জেছ সেই তিৰোতাগৰাকী বা মহিলাগৰাকীৰ ক্ষেত্ৰত আছে। তাৰমানে চিণ্ড্ৰম কমপ্লেক্সটোৱে বুজাইছে যে আমাৰ PCOD বুলি যিটো আমি কথাটো কৈ দিছোঁ, গতিকে এই শব্দবিলাক আমি যেতিয়া প্ৰয়োগ কৰোঁ, ৰেডিঅ'লজিষ্টেই হওক, গাইনক'লজিষ্টেই হওক, হয়, আমি প্ৰয়োগ কৰোঁতে সদায় বস্তু আৰু এটা চাব আপুনি, PCO, বহুতে ডিটো নকয় PCO, তেতিয়াহ'লে এইটো পলিচিষ্টিক অভেৰি, হয়, তেতিয়াহ'লে ইও এটা বেমাৰ। আচলতে নহয়। পলিচিষ্টিক অভেৰিটো হৈছে, অভেৰি হৈছে ডিম্বাশয়, আৰু ডিম্বাশয় যিবিলাক এগ থাকে সি পেৰিফেৰি মানে কিছুমান অসমীয়াত ক'বলৈ দিগদাৰ, মই ইংৰাজীতে ক'ব লগা হ'ব, উপায় নাই। পেৰিফেৰি হৈছে তাৰমানে ডিম্বাশয়টোৰ ওপৰ অংশৰ ফালে এগবিলাক থাকে, আৰু মাজৰ অংশত অভেৰিৰ মানে ডিম্বাশয়ৰ
টিস্যু যিখিনি মাছ যিখিনি তাৰ মাংসপেশী সেইখিনি মাজত থাকে হয় গতিকে কি হয় গোটেই এইখিনি ওপৰ ফালে এটা নেকলেছ চেইনৰ নিচিনা এটা ৰাউণ্ড মাল্টিপল এটা চেইনৰ নিচিনা এনেকৈ দেখা যায় দেখিবলৈ চিছ সদৃশ এটা পিচিঅ এপিয়াৰিং তাৰমানে পিচিঅ এপিয়াৰিংটো নৰ্মেল হয় তাৰমানে পিচিঅ এপিয়াৰিং এতিয়া বহুতে আল্ট্ৰাচাউণ্ডত এনেকৈ লিখি দিলে যে পিচিঅ এপিয়াৰিং মানে দেখাত পিচিঅ সদৃশ এই মোৰ চিষ্ট হৈছে একদম মাক দেউতাক ল'ৰা ছোৱালী কলেজীয়া হেৰি গোটেইখন আহি পিনে মানে বস্তুটোৰ হেৰি আচলতে নহয় আমি প্ৰথম কথা হ'ল যে এই নমেনক্লেচাৰবিলাক কি কোনটো ডিজিজ কোনটো চিণ্ড্ৰম আৰু কোনটো নৰ্মেল আমাৰ সেইখিনি মেইন জনাটো সেইকাৰণে মই PCOD শব্দটোৰ অৰ্থটোত এইটোৱেই কৈ আছোঁ আৰু ইয়াৰ বহুতকেইটা ভাগ আছে এজন ইণ্ডিয়াৰ বিখ্যাত সাউথ ইণ্ডিয়ান তেওঁৰ ৰাজেন ক্লাছিফিকেশ্যন বুলি এটা PCOD ক্লাছিফিকেশ্যন আছে তেওঁৰ ক্লাছিফিকেশ্যনত 6টা ক্লাছিফাই কৰি থৈ দিছে হয় 6টা ক্লাছিফাই গুগলত যদি সাৰ্চ কৰোঁ 4টা দেখা পাওঁ তাৰমানে 6টা ক্লাছিফাইড কি হয় তাৰমানে PCODৰ মাইল্ড মডাৰেটৰ ওপৰত তাৰমানে সিভিয়াৰ ভেৰি সিভিয়াৰ মানে বহুত ধৰণৰ স্তৰ হ'ব পাৰে গতিকে আমি যিবিলাক গতানুগতিক যিবিলাক পাই থাকোঁ বা মই যিবিলাক মোৰ হেৰিত পাওঁ বা বিভিন্ন ধৰণৰ ডে টু ডে ৰিচাৰ্চ পাই থাকোঁ মই ভাবোঁ মাইল্ড টু মডাৰেট মেক্সিমামৰ সিভিয়াৰলৈ যোৱাৰ কণ্ডিশ্যন নাথাকে খুব কম পায় নেকি কম বহুতখিনি কম আৰু সেই যিখিনি সিভিয়াৰ কেটেগৰীত সেইখিনি বহুত সৰুৰ পৰাই তাৰ বহুত ধৰণৰ লক্ষণ আৰু বহুত ধৰণৰ চিমটমছ সি সৰুৰ পৰাই দেখাই থাকে কিন্তু মাক দেউতাকৰ সচেতনতা তেওঁলোকৰ নিজৰ কমপ্লেইন এইবিলাকৰ ওপৰত এতিয়া আপুনি ধৰক তিৰোতা মানুহ এগৰাকীৰ তো চুলি হেয়াৰ বেছি হ'ব পাৰে হয় এথেনিক হেৰি হিচাপে নৰ্থ ইণ্ডিয়ান মানুহবিলাকৰ অকণমান হেয়াৰ ষ্ট্ৰাকচাৰ মংগোলইডবিলাকতকৈ বেছি কিন্তু সেই বুলি আপুনি যদি মেল পেটাৰ্ণ অফ হেয়াৰ আপুনি দেখিবলৈ পায় মুষ্টাছ বিয়েৰ্ড বা ধৰক ভৰিত একেবাৰে মতা মানুহৰ নিচিনাকৈ যদি নুমাল একদম হা হয় তেতিয়াহ'লে সেইখিনিতো আপুনি দেখাতেই নৰ্মেল নহয় জানো তাতে তাই মাহেকীয়া হৈ পিনে মাহেকীয়া একদম ইৰেগুলাৰ হৈ কোনো সময়তে ৰেগুলাৰ হোৱা নাই ফেমিলি হিষ্ট্ৰী অফ ডায়েবেটিছ আছে তাৰপিছতে ছোৱালীজনীৰ কাহানিও মাহেকীয়া ৰেগুলাৰ নহয় তেওঁ গোটেই চাইল্ড অবেচিটি সৰুৰ পৰাই মানে মেদবহুলতাত ভুগি আছে হয় আৰু পিছলৈ আপুনি আহিছে তেতিয়া PCOD ডায়েগন'চিছ বা PCOS ডায়েগন'চ হৈছে গতিকে সেইটো এটা জটিল আৰু এটা সিভিয়াৰ কেটেগৰীৰ মাজত গতিকে তাত আমি বহুত বস্তু এৰি থৈ আহিছোঁ আৰু পিছত গৈ পিনে আহি আপোনাক প্ৰেজেণ্ট কৰিছোঁ কিন্তু চিম্পল এটা PCOD বা PCOD কি কেনেকৈ আহিলে কি হয় কি বস্তুৰ পৰা হৈছে মই আজি তাৰে যিমান পাৰোঁ সহজলভ্য হিচাপে মই বুজাই মই এইটো কোৱা নাই যে এইটোৰে মই কিবা এটা বিজ্ঞাপন বা কিবা এটা প্ৰচাৰ কৰিব বিচাৰিছোঁ কিন্তু মই এটা শাৰীত এটা কথাই ক'ব পাৰোঁ চাওক মই এজন স্ত্ৰীৰোগ বিশেষজ্ঞ মই প্ৰসূতি স্ত্ৰীৰোগৰ উপৰিও মই সন্তানহীনতা বা ইনফাৰ্টিলিটি মাহেকীয়া ইৰেগুলাৰিটি এইবিলাক মই বিভিন্ন গাইনী ধৰণৰ মই হেৰিবিলাক চাওঁ কিন্তু আজি সন্তানহীনতা প্ৰব্লেম PCOD হৈ মোলৈ অহা তাৰমানে তেওঁ বা ছোৱালীগৰাকীয়ে বা পেৰেণ্টছে অলৰেডি 2টা ষ্টেপ পাৰ হৈ আহিল তাৰমানে পাৰ হৈ আহিহে মোৰ ওচৰলৈ আহিছে তাৰমানে তেওঁ এখন ঘৰৰ পৰা ইখন ঘৰলৈ গ'ল ইখন ঘৰত গৈ যেতিয়া চেষ্টা কৰি বিফল হৈছে প্ৰজননত তেতিয়াহে মোৰ ওচৰলৈ আহিছে হয় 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 মোৰ কথাটো বুজিছে নাই তাৰমানে মই কথাষাৰ ক'বলৈ এইটোৱেই যে এই বস্তুটো চাইল্ড অৱস্থাৰ পৰাই আমি এই বস্তুটোৰ লক্ষণটো চাব লাগিব আৰু এই থ্ৰুতে মই ক'বলৈ গ'লে কিয় আমি চাইল্ড অৱস্থাৰ পৰা বিশেষকৈ মই মহিলাৰ লগত জড়িত আৰু বেমাৰটো মহিলা গতিকে মই ইয়াত পুৰুষক নাটানো পুৰুষৰ মেদবহুলতাৰ লগত মোৰ বা ইনফাৰ্টিলিটি বা হেৰি সম্পূৰ্ণ বেলেগ এই PCODটো কমপ্লিটলি মহিলা গতিকে মই মহিলাখিনি কথাত কৈ আছোঁ এতিয়া কথাটো হ'ল PCOD এটা বোলে এইটো
জেনেটিকেলি লিংক আছে নেকি যে মোৰ মা দেউতাৰ বা হেৰি চেৰিলৈ হয় আছে কিছু সংখ্যক জেনেটিকেলি পিচিঅডিৰ লগত লিংক আছে এতিয়া কথাটো হ'ল যে মা দেউতাৰ জিনত পিচিঅডিৰ হেৰি আছে ডায়াবেটিছ আছে মোৰ হ'বই গতিকে মোৰ আৰু উপায় নাই নহয় আচলতে কথাটো সেইটো নহয় তাৰমানে চক জেনেটিক্সে আপোনাৰ এটা বস্তু প্ৰকাশ হোৱাত তাৰমানে আপোনাৰ জিনটো এটা বংশগণুক্ৰমে এটাৰ পিছত এটালৈ যোৱাত হেৰি কৰিব কিন্তু মেইন বস্তুটো আপোনাৰ ডিপেণ্ড কৰে এনভাইৰনমেণ্টেল ফেক্টৰ হয় এনভাইৰনমেণ্ট আপুনি কেনেকুৱা এনভাইৰনমেণ্ট কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘল হৈছে কি পৰিয়ালত কি খাইছে কি কৰিছে এতিয়া মই সৰু এক্সাম্পল কিছুমান দিওঁ এতিয়া পিচিঅডিটো কৰবাত কিন্তু মই সৰু এক্সাম্পল কিছুমান দিওঁ দেই যিটোৰ লগত যদিও বেমাৰৰ কোনো সামঞ্জস্য নাই কিন্তু মই ভাবোঁ যে হয় মানুহৰ গতানুগতিক যিটো এটা চেঞ্জ এই চেঞ্জৰ লগত আমি যিটো গৈ আছোঁ প্ৰকৃতাৰ্থত চব সঁচানে বা প্ৰকৃতাৰ্থত আমি মানে সেই ৰাস্তাটোত গৈ আছোঁনে পিচিঅডি হৈছে এটা পাৰ্ট তাৰ লগত জড়িত ডায়েবেটিছ মেদবহুলতা অবেচিটি বহুত ধৰণৰ বেমাৰ হাৰ্টৰ চব একেটাৰেই ঠাল ঠেঙুলি আচলতে হয় মই সংক্ষেপে ক'বলৈ গ'লে এইটোৱেই কৈছোঁ যে আমি সৰুতে যেতিয়া স্কুলত যাওঁ তেতিয়া স্কুলত গ'লে আমাৰ কি হয় স্কুলত আমি হয় খোজকাঢ়ি যাব লাগে নহ'লে চাইকেল চলাব লাগে এতিয়া চাইকেল চলোৱা পৰ্বটো সৰুতে আমাৰ সময়ত বহুত বেছি হিৰো চাইকেল ৰেলী চাইকেল এইবিলাক আজিকালি নামেই শুনা নাযায় বাৰু বাদ দিয়ক এতিয়া আপুনি চাইকেল চলোৱা মানে চাইক্লিং ইজ এন এক্সাৰচাইজ হয় গতিকে আপুনি স্কুললৈ চাইকেল চলাই গৈছে ৰাতিপুৱা মায়ে জোৰ জবৰদস্ত আপোনাক ভাত দুটামান আলু পিটিকা সৈতে হওক বা শাকৰ আঞ্জা এটা সৈতে আপোনাক খুৱাই পঠিয়াইছে আপুনি চাইকেল মাৰি গৈ ক্লাছ কৰি তাতে টিফিন ব্ৰেক বুলি কৈ দিয়াৰ লগে লগে আৰু চিধা ৰুমৰ পৰা ওলাই আপুনি ফিল্ডলৈ দৌৰিলে দৌৰি পিনে ঘৰত অহা যোৱাতকৈ মই ভাবোঁ যে আমাৰ স্কুলীয়া লাইফৰ টিফিন হৈছে আমি ফিল্ডতে কটালোঁ আৰু তাত আমি কি নাই কৰা মানে মই অকল ল'ৰা বুলি ল'ৰাৰ হেৰি কথা কোৱা নাই ছোৱালীও সমানে সিফালে খেলি আছে নানান ধৰণৰ মানে প্ৰতিযোগিতামূলক হেৰি ভলীবলেই হওক বা ফুটবলেই হওক বা স্কিপিঙেই হওক বা বিভিন্ন ধৰণৰ মানে তেওঁলোকৰ হেৰি মানে এই দুটা পিৰিয়ডৰ যিটো টিফিন এই টিফিনৰ সময়ত টিফিন খাই যিখিনি এক্সাৰচাইজ হয় তাৰপিছত পুনৰ আকৌ এটা ক্লাছৰ পিৰিয়ড 3:30মান বজাত গৈ পিনে ক্লাছটো শেষ হয় চবেই ঘৰমুৱা হয় মোৰ কথাটোৰ গোটেই অৰ্থটো এইটোৱেই মই বুজাইছোঁ যে আপুনি পঢ়িছে পঢ়াৰ লগে লগে আপুনি যিখিনি খেলা ধূলা সেইখিনি ৰাখি আকৌ ঘৰলৈ গৈ আপুনি পৰিষ্কাৰ পৰিচ্ছন্ন হৈ নিজে পঢ়ি মেলি 10টা বজাত ভাতকেইটা খাই একদম নিস্তব্ধ আপুনি টোপনি আৰু ৰাতিপুৱা উঠি আকৌ নিজৰ পৰিশ্ৰম এই যিটো চাৰ্কেল মানে চাইকেলটো আজিৰ ক্ষেত্ৰত মই কৈছোঁ বহু ক্ষেত্ৰতেই এই বস্তুটো এটা চেঞ্জ এটা আহিছে আৰু এই চেঞ্জটো মই এইটো বেয়াৰ চেঞ্জ কোৱা নাই এইটো এটা ডেভেলপমেণ্টৰ চেঞ্জ চাইকেল নাই সময়ৰ কাৰণে চাইকেল নাই মানুহৰ গাড়ী হৈছে তেওঁ চাইকেলৰ পৰা গাড়ী কিনিছে কালি গাড়ীৰ পৰা আৰু দামী গাড়ী কিনিছে কালি পৰহি তেওঁ ভৰি মাটিতে পেলোৱা নাই সেইটো মই কোৱা নাই মোৰ কথাটো হ'ল সেই ডেভেলপমেণ্টটো ঠিক আছে খাদ্যৰ অভাৱ অনাটন আঁতৰিছে কিন্তু মানুহ সংখ্যা বাঢ়িছে গতিকে কি হৈছে খাদ্যৰ আপোনাৰ আপুনি এভেইলেবল কৰিব লাগিব এতিয়া আমাৰ সময়ত কি হৈছিলে শাক পাচলি মানে বুধবৰীয়া বজাৰত মানে কেতিয়াবা বন্ধাকবি গৰুও খাই দিয়ে এনেই পৰি থাকে মানে নিউটা নাই কিন্তু আজিৰ দিনত আপোনাৰ এতিয়া মানুহ ইমান বেছি খাদ্য কম গতিকে কি হৈছে কীটনাশক দ্ৰব্য দি পিনে বা আপোনাৰ এই প্ৰিজাৰ্ভেটিভ কৰি পিনে কি হৈছে আমি ফাষ্ট ফুড প্ৰচেছ ফুড ইজিলি এভেইলেবল ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খুজেই কাঢ়িব নালাগে তাতো আকৌ গাড়ী এখন দি দিছে আপুনি চলি লৈ গৈ চব বস্তু লৈ আপুনি লৈ একদম হেৰি ভেলু চাই হেৰি চেৰি লৈ কিনে চব ঠিক আছে সব ওয়েস্টার্নাইজ হৈছে মডার্নাইজ হৈছে ডেভেলপ হৈছে ডেভেলপিং কান্ট্রিৰ পৰা ডেভেলপলৈ গৈছে ঠিক আছে কিন্তু শৰীৰটোৰ মই হি উল্লেখ কৰা সৰুকালৰ মই হেৰি কৰা মোৰ ক্লাছ 9 লৈকে মোৰ আঠু নুহুকাই মোৰ খহুকিটা মানে কাগজৰ হেৰিৰে মুখেৰে মানে
থু লগাই পিনে মই কাগজ লগাই লগাই থৈ দিওঁ আঁঠুকেইটা মানে মা দেউতাৰ মাৰ খাম বুলি হেৰিছিলোঁ তেনেকুৱা হাফ পেণ্ট তেতিয়াতো লং পেণ্টো নাই হাফ পেণ্ট পিন্ধিব লাগে কিন্তু আজি এতিয়া বাইকে কওক আপুনি মানে পৰিশ্ৰম বোলা বস্তুটো কমি গৈছে ল'ৰাৰ ক্ষেত্ৰতে হওক ছোৱালীৰ ক্ষেত্ৰতে হওক আৰু তাৰ কাৰণে মই কাকো জগৰীয়া কৰিব বিচৰা নাই বা মই কাকো জগৰীয়াও কৰা নাই কিন্তু ছিষ্টেমটোত কিছুমান ভুল অলপ কিছুমান মানে মেডিকেল ফালৰ পৰা বা মই যদি তাক এটা হেৰি হিচাপে চাওঁ যে এই আজি PCOD মই PCOD কথাটো ক'বলৈ গৈ যে ইমানখিনি বস্তুটো বহলাই ল'লোঁ মই বহলাই লওঁতে মই যেতিয়া দূৰলৈ বস্তুটো চাই মই যেতিয়া ক্লিনিকত চাওঁ মই যেতিয়া ৰাস্তাৰে ওলাই যাওঁ মই যেতিয়া ক'ৰবাত বজাৰলৈ যাওঁ মই যেতিয়া হেৰিবিলাক যাওঁ যে স্বাস্থ্যৰ উন্নত আছে কিন্তু হেল্ডি নহয় এটা উন্নত স্বাস্থ্যই হেল্ডিনেছটো নুবুজায় তাৰমানে হয় তাৰমানে চৰ্বিৰ মাত্ৰাটো অতিমাত্ৰে বেছি তাৰ পৰা মাক দেউতাকে ক'ব মোৰ ল'ৰা ছোৱালী নাখায়ে আৰু হেৰি হয় এতিয়া কথাটো হ'ল চাই ল'ব বেছি মই কথাটো উচ্চাৰণ কৰিছিলোঁ সেইকাৰণে মই আকৌ কওঁ আৰু এই বিভাগটোত অকল যে জড়িত মইহে PCOD ক'ব লাগে সেইটো নহয় এই বিভাগটোত জড়িত সেই আমাৰ পেডিটিচিয়ানসকল চব সেই আমাৰ GP প্ৰেক্টিচনাৰসকল সেই মাক দেউতাকসকল তেওঁৰ ল'ৰা ছোৱালীক সৰু অৱস্থাৰ পৰাই কি খাইছে কি নাই খোৱা কি কৰিছে মই এইটো নকওঁ যে কম্পিটিশ্যন নাই আপুনি কম্পিটিশ্যন কৰিব লাগে কৰিব নালাগে আপুনি হেৰি কৰিছে আপোনাক ডক্টৰে পৰামৰ্শ দি আছে যে আপোনাৰ ৱেইট আপোনাৰ প্ৰপৰ্চনতকৈ বেছি বাঢ়িছে সৰু অৱস্থাতে এই চাইল্ড অৱস্থাতে যদি চাইল্ড অবেচিটি হয় সেইটো ল'ৰাই হওক সি গোটেই হাৰ্টৰ থাইৰয়ডৰ গোটেই প্ৰব্লেমৰ পৰা লৈ যাব ছোৱালী হ'লে সি মাহেকীয়াৰ গোটেই প্ৰব্লেমৰ পৰা লৈ যাব আৰু তাৰে PCOD হৈছে এটা অংশ হয় বুজি পালে তাৰপিছত মোৰ ওচৰলৈ তেওঁ ল'ৰালিকাল গ'ল কলেজৰ লাইফ গ'ল কলেজৰ লাইফৰ কেণ্টিন আজিকালি মই এইটো কোৱা নাই যে কলেজবিলাকত খেল নহয় আমুক নহয় মই কাৰো এগেইনষ্টত বা কোনো এটা ছিষ্টেমৰ এগেইনষ্টত মই ক'ব যোৱা নাই সেইটো নিজৰ হেৰি কিন্তু সচেতনতা শিক্ষকৰো ৰোল আছে গাৰ্জিয়ানৰো ৰোল আছে ডক্টৰৰ ৰোল আছে সমাজৰো ৰোল আছে গভৰ্ণমেণ্টৰো ৰোল আছে তাৰমানে আমি কেনেকৈ ধৰণৰ মানে আপুনি কেনেকৈ নিজকে ফিট কৰি আপুনি স্বাস্থ্য ফালৰ পৰা স্বাস্থ্যৱান তেৱেই যি আপুনি সকলো দিশৰ পৰা আপুনি ফিট হৈ পিনে আপুনি হেৰি কৰিব লাগিব হয় নাই মোৰ ওচৰলৈ ট্ৰিটমেণ্টৰ প্ৰতিকাৰ মানে ট্ৰিটমেণ্টহে ল'বলৈ আহিছে কিন্তু ট্ৰিটমেণ্টৰ আগত এই সুদূৰ যে মই গোটেই মানে ছিষ্টেমটোৰ হেৰিখিনি মই কেনেকৈ চেঞ্জ কৰোঁ কিন্তু এইটো গতানুগতিক হৈ আহি আছে নহয় গতিকে আমি কিছুমান সূক্ষ্ম বস্তু আৰু মই কিছুমান মেছেজ দিম এই মেছেজেৰে আমি এই বস্তুবিলাক অলপ এটা জাগৰণ এটা সৃষ্টি কৰিব লাগিব মানুহৰ ব্যস্ততা একাডেমিক কেৰিকুলাম কম্পিটিশ্যন উন্নত মানৰ খাদ্য অভাৱ পূৰণ কৰিবৰ কাৰণে কিছুমান ইজিলি এভেইলেবল কৰি দিয়া মাৰ্কেটত এডাল্ট্ৰেশ্যনেই কওক বা হেৰিয়ে কওক মই মোৰ ঘৰ মই খ্ৰীষ্টান বস্তিত থাকোঁ মই তাৰ পৰা ওলাই আহোঁ মোৰ ঘৰ ওলাই ফ্লেটটোৰ পৰা ওলাই তাতে মুৰ্গী ব্ৰইলাৰৰ মানে এখন হেৰি দোকান এখন আছে মই গাড়ীখন চলাই আহিলে মই সদায় উপলব্ধি কৰোঁ তাত 5, 6টা 7টামান মুৰ্গী বেচেৰা মুৰ্গীকেইটাৰ কোনো গ্ৰাহকো নাই মালিকো নাই তাতে থৈ দিছে সিহঁতি না খোজকাঢ়িব পাৰে না উৰিব পাৰে তাৰ মানেটো কি বুজাই আছে তাৰ মানেটো এইটোৱেই বুজাইছে যে তাৰ খাদ্যসোপাত সেইসোপা গোটেই গ্ৰ'থ হৰম'ন দি ছালখিনিও নাই সেইটো ব্ৰইলাৰ মাংস এতিয়া মই সেই ব্যৱসায়ীজনৰ এগেইনষ্টত কোৱা নাই মই তেওঁৰ বৃত্তিটোত মই হেৰি কৰিব নাই কিন্তু সেই বস্তুটোৱে মাৰ্কেটত সেই পদাৰ্থখিনি খাই এই মাংসখিনিৰ পৰা আমি যিখিনি গোটেই দিনটো পৰিশ্ৰম কৰি বোলে ঘৰলৈ এতিয়া আৰু মল চলৰ পৰা কাম চাম শেষ হ'লে এতিয়া ঘৰলৈ যাওঁ
এই জিকা ইমান দাম পটলৰ ইমান দাম গতিকে আধা কিলো ব্ৰইলাৰ আৰু আলু গুটি লৈ পিনে আৰামছে এইটোৱেই হৈছে আমাৰ এটা মই এটা গুৱাহাটীয়া জাষ্ট গম পাইছোঁ হেৰি লাইফৰ মই এটা লাইফষ্টাইলটো ক'ব বিচাৰিছে লাইফষ্টাইলটো ক'ব বিচাৰিছোঁ কিন্তু আপুনি কি হৈছে এই মুৰ্গীটোৱে সেৱন কৰা যিমানখিনি তাৰ হৰমনযুক্ত বা হেৰি হয় আৰু আপুনি যিমানেই মাংসখিনিক আপুনি হেৰি কৰক কেমিকেল ষ্ট্ৰাকচাৰ আপুনি সকলো সময়তে শেষ কৰি দিব নোৱাৰে গতিকে আপুনি সেইখিনি কনজিউম কৰিছে হয় গতিকে আপুনি কনজিউম কৰিছে টেষ্ট পাইছে আৰু আপুনি হেৰি কৰিছে মানে মই এইটো নকওঁ যে মুৰ্গীটোৰ নিচিনাই হৈ গৈছে কিন্তু আপোনাৰ কৰ্মক্ষেত্ৰত আপোনাৰ হেৰিত চব শ্ল' হৈছে থাইৰয়ডে ইজিলি আপোনাক ধৰিছে আপোনাৰ মেটাবলিজিমবিলাক শ্ল' হৈ গৈছে থাইৰয়ডে মেটাবলিজিম শ্ল' কৰে গতিকে মেটাবলিজিম শ্ল' হোৱাৰ লগে লগে আপুনি যি খাদ্য খাইছে সেই খাদ্যই শৰীৰত থাকি গৈছে সেই খাদ্য শৰীৰত থাকি যোৱাৰ লগে লগে সি সঞ্চয় এতিয়া নেক্সট PCODত এই খাদ্যৰ বিষয়ে দুটা কথা কওঁ তাৰমানে মই কেলে এই বস্তুটো খাপে খাপে এনেকৈ আনিছোঁ তাৰমানে এই বিষয়টো ইমানেই মানে বহুল এটা বিষয় যে মই আপোনাৰ লগত 1 ঘণ্টা 2 ঘণ্টা কথা পাতিও ইয়াৰ মই কোনো হেৰি এটা মানে উলিয়াব নোৱাৰোঁ আৰু বাৰু কৰাই মোৰ ওচৰলৈ পেচেণ্ট আহিলে ছাৰ মোৰ PCOD হৈছে মই ভাল মোৰ সন্তান নহ'ব নেকি প্ৰথম কথাটো হ'ল যে PCOD কি বস্তু জানা কেনেকৈ আহিলে কিয় হয় তাক কোনখিনি ভুল আমি আগতে কৰি আহিলোঁ এতিয়া আমি কি কৰি যাম সময় কি আছে গোটেই বস্তুখিনি জানি লোৱা তাৰপিছত নামা আৰু মই কৈছোঁৱেই মাইল্ড টু মডাৰেট 80 to 90% PCOD যি 10% সিভিয়াৰ কেটেগৰী আছে তাক অলপ বেলেগ ধৰণৰ ট্ৰিটমেণ্ট লাগে আৰু তাৰ বহুত আমাৰ বিভিন্ন ধৰণৰ ৱেপন আমাৰ আছে আমি হৰমন তাৰমানে PCOD যেতিয়া পি শব্দটোৰ অৰ্থটো কি পি শব্দটো মানে পলি পলি মানে হৈছে মাল্টিপল চিষ্ট মানে মই কৈছোঁ চিষ্টটো মিছন আমাৰ গতিকে এগ গতিকে প্ৰথম কথাই মই এটা মেছেজ মই চবকে দিব বিচাৰিছোঁ যে পলিচিষ্ট মানে এটাই মেছেজ চবে লওক যে আপোনালোকৰ এগ ঢেৰ আছে তাৰমানে আপোনালোক কাহা নিউ সন্তানহীনতা হ'বই নোৱাৰে তাৰমানে আপোনালোক এগৰ চহকী কিন্তু ডিজিজটোৱে কেতিয়াবা দেখা দিয়ে খালি ডিজিজটো আছে আপোনালোকে জনা নাই আৰু সেই ডিজিজটোক শুদ্ধভাৱে তাক লৈ যাওক আৰু তাৰ পৰা আপুনি হেৰি পাওক কিন্তু PCOD মোৰ সন্তানেৰা নহ'ব মই আৰু হেৰিছে মানে হতাশাত ভোগে সাইকোলজিক্যাল হেৰি হয় কিন্তু মই কথাটো কৈছোঁ PCO মানে ইনডাইৰেক্টলি ক'বলৈ গ'লে গাইনী ফালৰ পৰা মই যদি মানে মোৰ সাইন্টিফিক বেচিছত চাওঁ ব্লেছিং হয় আমি ইতিমধ্যে বহুতো উদাহৰণেৰে ছাৰে মোৰ পৰা গম পালোঁ ছাৰৰ পৰা আমি ইতিমধ্যে ছাৰৰ পৰা বহুতো উদাহৰণৰ জৰিয়তে গম পালোঁ PCODৰ আচল লক্ষণসমূহ কি হ'ব পাৰে আমাৰ PCOD কি কাৰণত হোৱাৰ সম্ভাৱনা থাকে ছাৰ এতিয়া যদি সোধা হয় PCOD আপুনি ক'লে যে ভাগ বহুতকেইটা আছে বাৰু ঠিক আছে বাৰু ভাগ আছে সেইটো যিহেতু ডায়েগন'জ কৰিলে ভাগবিলাক আমি অট'মেটিকেলি তেওঁলোকে আমাৰ পেচেণ্টে গম পাব এতিয়া যদি সোধা হয় PCODৰ প্ৰথম লক্ষণটো কি হ'ব পাৰে কেনেকৈ গম পাব সেই অবিবাহিত মানে মহিলাগৰাকীয়ে যে বা মোৰ PCOD হৈছে এতিয়া প্ৰথম কথা হ'ল সেইটোৱেই যে প্ৰথম কথা হ'ল ছোৱালীগৰাকীয়ে PCOD যি ভোগে এতিয়া প্ৰথম যি ছোৱালীয়ে প্ৰথম ধৰ মাহেকীয়াটো আৰম্ভ হয় প্ৰথম 2 বছৰ কাৰোবাৰ 10 বছৰত হ'ল কাৰোবাৰ 11-12 বছৰত হ'ল প্ৰথম 2 বছৰ আমাৰ ব্ৰেইনৰ হৰমনবিলাক পুৰচ নহয় সেইকাৰণে প্ৰথম 2 বছৰ মাহেকীয়াবিলাক খেলি মেলি হয় মা দেউতাকে সঘনাই আমালৈ প্ৰশ্ন কৰে যে মোৰ ছোৱালীৰ হেৰিছে আমি কওঁ যে 2 বছৰ আপুনি এইবিলাকত গুৰুত্ব নিদিব যদি কিবা কাৰণে বেছি ৰক্তপাত হয় বা অন্য কিবা প্ৰব্লেম হয় তেতিয়া আপুনি কৰক আদাৰৱাইজ 2 বছৰ হেতু নৰ্মেল কিন্তু 2 বছৰৰ পিছত আপোনাৰ এটো লাগে ৰেগুলাৰিটি হ'ব তাৰমানে ব্ৰেইনটো সদায় পুৰঠ হ'ব লাগে কিন্তু ব্ৰেইনেহে আপোনাৰ জৰায়ু ডিম্বাশয় তাৰ হৰমন এইবিলাক কন্ট্ৰল কৰে হ'ল কিন্তু কোনোবা ছোৱালী ধৰক প্ৰথম মাহেকীয়া হ'ল তাৰ পিছতে খুবেই ৰেগুলাৰ আৰু মই কৈছোৱে যে সৰুৰ পৰাই হকত কিছুমান লক্ষণ কিছুমান সাইন সিম্পটমছ আছে সেইবিলাক আমি 2 বছৰলৈ ৰৈ থাকিব নালাগে তেওঁলোকক আনক ওচৰৰ চিকিৎসকৰ ওচৰলৈ লৈ যাওক গৈ চোৱাওক কিছুমান হৰমন থাইৰয়ড গ্ৰন্থি ধৰক আপোনাৰ কিছুমান AMS বুলি সব ক্ষেত্ৰতে নালাগে বাৰু হেৰিছে এখন সোনোগ্ৰাফি
ছ'ন'গ্ৰাফিত আমি ডিম্বাশয়বিলাক ডাঙৰ ডাঙৰ দেখা পাম মাল্টিপুল তাত এগেৰে পৰিপূৰ্ণ হেৰি থাকিব আৰু মই কৈছোঁৱে অকল পিচিঅ' শব্দটোৰ অপপ্ৰয়োগ নহয় যিকোনো হেৰিতে পিচিঅ' শব্দটো ক'বলৈ গ'লে অভেৰীৰ ভলিউমটো ডাঙৰ হ'ব লাগিব তেতিয়া অভেৰীৰ ভলিউম ডাঙৰ হ'বলৈ হ'লে আপুনি নৰ্মেল অভেৰীৰ ভলিউম জানিব লাগিব 6 to 9 ml গতিকে আমি যদি পিচিঅ' অকল এপিয়াৰেঞ্চটোৰ পৰাই PCOD বুলি লৈ দিওঁ বা ডায়েগনচিছটো কৰি দিওঁ সেইটো এটা ৰং মেছেজ এটা গতিকে PCODটো হৈছে এটা হিষ্ট্ৰী এটা বায়'কেমিকেল তাৰমানে ব্লাডত কিছুমান বিসংগতি আহিব আৰু ছ'ন'গ্ৰাফিকেলি আমি কিছুমান বস্তু পাম তেতিয়াহ'লে প্ৰথম কথা হ'ল মাহেকীয়াৰ খেলিমেলি যে তাই কোনো ধৰণৰ হেৰি নাই মানে স্বাস্থ্য পাতি সব ঠিকে আছে মাহেকীয়া আৰম্ভ হৈছে 2 বছৰলৈকে খেলিমেলি আছে তাৰ পৰা ৰেগুলাৰ হৈ আছে ঠিক আছে তাই সব নৰ্মেলভাৱে কাৰ্যবিলাক কৰি যাওক যেনেকৈ কৰিছোঁ নিজৰ খাদ্য সঠিকভাৱে খাব ভাল খাদ্য খাব ৰেগুলাৰ মানে এটা ৱৰ্কআউট বা হেৰি কৰক কৰি পিনে চলি থাকিলে কিন্তু যিগৰাকীৰ প্ৰথমৰ পৰাই কিছুমান লক্ষণ আছে তেওঁলোকে সোনকালে গৈ এখন ছ'ন'গ্ৰাফি কৰক কিছুমান ব্লাড টেষ্ট কৰক আৰু এজন দক্ষ চিকিৎসকৰ ওচৰলৈ যাওক এটা কি হ'ব আপোনাৰ হৰমনৰ যদি খেলিমেলি আছে হৰমনৰ কাৰেকশ্যন কৰিব লাগিব সৰু অৱস্থাৰ পৰাই যদি আপুনি ডায়েট চাইট কণ্ট্ৰল আৰু এইবিলাক এক্সাৰচাইজ খাদ্যৰ পাৰ্ট এটাত মই ক'ম যে এইটো আমি ক'ম যে এক্সাৰচাইজ কৰিলোঁ দৰৱ দিলোঁ হেৰি খাদ্যত কোনো জোৰ নিদিয়ে মই খাদ্যৰ কথাটো সেইকাৰণে মই ক'লোঁ নহয় পিচিঅ' আপোনাক কৈ মই 24 ঘণ্টা কৈ থাকিম পিচিঅ' শেষ নহয় আপোনাৰ কিন্তু সেইকাৰণে মই সেইকাৰণে এটা পিন পইণ্ট হিচাপে কিছুমান বস্তু টাচ কৰি যাম দৰকাৰ হ'লে মই আৰু এটা ছেশ্যন আপোনাৰ লগত বহি পিনে হেৰিটো দিম মেছেজত কিন্তু বস্তুটো সেইটোৱে এতিয়া লক্ষণত যদি ইৰেগুলাৰ থাকে 2 বছৰৰ পিছতো তেতিয়া তেওঁ আহিব লাগে আহি ছ'ন'গ্ৰাফিটো এটা কোনো অপকাৰ নোহোৱা আৰু ছ'ন'গ্ৰাফিটো মানে কি হৈছে তিৰোতাৰ ছ'ন'গ্ৰাফি এতিয়া বহুতে লাজ কৰে যে পুৰুষে কৰিব বা হেৰি কৰিব তলপেটেৰে কৰে পানী খাই ব্লাডাৰটো ফুল কৰি কৰা হয় গতিকে মই নাভাবোঁ যে এইটো সকলো ক্ষেত্ৰতে মহিলা ছ'ন'লজিষ্ট পোৱা নাযায় মুঠতে এটা কৰি ল'লে যে জৰায়ুটো আছেনে নাই অভেৰীকেইটা আছেনে নাই চাইজকেইটা নৰ্মেল হয় নহয় এপিয়াৰেঞ্চটো কেনেকুৱা ভলিউমটো কেনেকুৱা কিমানটা ফলিকুল এটা পিচিঅ' ক'বলৈ হ'লে মিনিমাম এটা অভেৰীত more than 10 ফলিকুল মই অলপ আগতে কৈছিলোঁ যে পিচিঅ'টো হৈছে আমাৰ কাৰণে এটা ব্লেছিং বহুত এক আছে ধেৰ ল'ৰা ছোৱালী কিন্তু তাক বুজিব লাগিব হ'ল এতিয়া কথাটো হ'ল এই ক্ৰাইটেৰিয়াবিলাক যেতিয়া হয় ডক্টৰজনে বা ৰেডিঅ'লজিজনে লিখি দিয়ে তেওঁ ডক্টৰজনৰ ওচৰৰ পৰামৰ্শ লৈ পিনে ছোৱালী অৱস্থাৰ পৰাই তাৰ ট্ৰিটমেণ্ট কৰা উচিত নাম্বাৰ 1 নাম্বাৰ 2 যিখিনি সেইখিনি অতিবাহিত কৰি গুচি গ'ল কলেজত গুচি গ'ল হেৰিত গুচি গ'ল মাহেকীয়া খেলিমেলি চলিলে কলেজৰ ছোৱালীটো এতিয়া মাহেকীয়া খেলিমেলি হৈ থকাৰ কথা নাই আপুনি আমাৰ মা বাইদেউ বা যাৰে আপুনি পাওক 28 দিনত মাহেকীয়া 30 দিনত মাহেকীয়া কিন্তু কেতিয়াবা স্যাৰ কিছুমানৰ একেবাৰে ইৰেগুলাৰ সেইটো বস্তু মই কথাটো কৈছোঁ যে আগৰ দিনত সেইটো শুনা নগৈছিলে আজি শুনা গৈছে এতিয়া আজি শুনা যোৱাৰ কাৰণে মই বেছিক কথাখিনি কোৱাৰ পৰা আপুনি বুজি পালে এতিয়া যে কিয় বস্তুটো হৈ আছে ক'ত ব্ৰইলাৰ মাংসৰ হৰমন সোমাই আছে কি হৈ আছে মই এইটো কোৱা নাই ক'ত গণ্ডগোলটো হৈ আছে গতিকে ইৰেগুলাৰ গতিকে যিসকল কলেজ বা যিসকল স্কুল গোয়িং বা কলেজ গোয়িং তিৰোতা বা মহিলা বা হেৰি বিয়া হোৱা নাই আৰু প্ৰব্লেম হৈ আছে মাহেকীয়া ইমিডিয়েটলি তেওঁলোকে 2টা বা 3টা হৰমনৰ টেষ্ট আৰু এখন ছ'ন'গ্ৰাফি আৰু ছ'ন'গ্ৰাফিত মই একেখিনি কথাই কৈ আছোঁ যে ইউটেৰাছটো অভেৰীৰ চাইজটো কিমান ডিম্ব আছে অভেৰীটোৰ ভলিউম কেনেকুৱা আৰু অভেৰীৰ মাজৰ অংশৰ যিটো আমি ষ্ট্ৰমা বুলি কওঁ ষ্ট্ৰমাটো কিমান ঠিক আৰু শৰীৰত কিবা লক্ষণ আছে নেকি যেনেকৈ হেয়াৰ টেয়াৰ ভেলভেটি নেক ইয়াতে আপোনাৰ ভেলভেটৰ নিচিনা হেৰি হৈ যোৱা মেদবহুলতা তাৰপিছতে এক্সেচিভ হেয়াৰ গ্ৰোথ তাৰপিছতে শালমইনা খুব বেছি পৰিমাণে শালমইনা দেখা পোৱা তাৰপিছতে আপোনাৰ মাতটো অলপ মেল ভইচ হ'লে এনেকুৱা ধৰণৰ বহুত ধৰণৰ আছে বায়'কেমিকেল মাৰ্কাৰ ব্লাডৰ টেষ্ট ব্লাডৰ আমি কিছুমান হৰমন চাওঁ এটা AMH বুলি কয় এণ্টি মুলাৰিয়ান হৰমন ই PCODত যথেষ্ট বাঢ়ি যায় থাইৰয়ডৰ বিসংগতি হয় প্ৰলেক্টিন বুলি এটা হৰমন বাঢ়ি যায় ছেকেণ্ডেৰিলি গতিকে এনেকুৱা কিছুমান বস্তু আছে গতিকে আমি আটাইকেইটা বস্তু লেভেল কৰিব লাগিব লেভেল কৰিহে মই তাৰ গভীৰতাত ক'ম যে আপোনাৰ গভীৰতা এইটো আপুনি দ্বিতীয় এখন ঘৰলৈ গৈ আকৌ মোৰ ওচৰলৈ অহাৰ আগতে আপুনি এইখনতে এইখিনি কাৰেক্ট কৰি লওক
কিন্তু চাপ'জ সেইখিনিও পাৰ হৈ গুচি গ'ল দ্বিতীয় ঘৰখনত গ'ল দ্বিতীয় ঘৰখনত কেলৈ যাব ল'ৰা ছোৱালীৰ কাৰণে অভিয়াছলি হাজবেণ্ড ৱাইফ মোৰ ওচৰলৈ মাহেকীয়া খেলি মেলি বা সন্তানহীনতাতে আহিব সেই হতাশা সেই মাহেকীয়া ৰেগুলাৰ নহয় কিন্তু চলি আছে ঘটনাটো আগৰ পৰাই গতিকে মোৰ ওচৰলৈ অহাৰ লগে লগে সেই মোৰ একেখিনিয়ে কাম যে ব্লাডৰ টেষ্ট কিছুমান কৰিলোঁ ছ'ন'গ্ৰাফি এখন কৰিলোঁ আৰু মই নিৰ্ণয় কৰিলোঁ যে তেওঁ কি পৰ্যায়ত গৈ PCOD গৈ ৰৈছেগৈ